স্বাস্থ্যমন্ত্রী পীয়ূষ হাজরিকাৰ গৃহ জিলাত ভুয়া চিকিৎসকৰ দপদপনি, নীৰৱ স্বাস্থ্য বিভাগ, নীৰৱ প্ৰশাসন। এইজন এজন স্বয়ম্ভূ ভুয়া চিকিৎসক শ্যাম বৈশ্য আৰু লগত এইসকল তেওঁৰ সংগী। তেওঁ হেনো এজন চিকিৎসক, কিন্তু চিকিৎসক হবলৈ তেওঁ যি জ্ঞান থাকিব লাগে সেইকণ হলে তেওঁৰ নাই। আনহাতে এইগৰাকীলৈ চাওক, এওঁ আকৌ টেকনিচিয়ান, তেওঁৰ পিছে এই ক্ষেত্ৰত অৰ্হতা কিমান তেওঁৰ মুখেৰেই শুনক। আপুনি যে দেখাইছে এই কামখিনি যে কৈছে, আপুনি টেকনিচিয়ান কৈ দিওঁ আৰু কিমান কি মানে কি কি প্ৰব্লেম হৈছে এইটো কৈ দিওঁ। নাই, সেইখিনি আপুনি টেকনিচিয়ান এজনহে জানিব এইখিনি কাম, হয় নহয়? আপুনি টেকনিচিয়ান নেকি? এইগৰাকী আকৌ ফাৰ্মাচিষ্ট, এওঁৰ কাম ৰোগীক ঔষধ বিতৰণ কৰা। এওঁ হলে ঔষধ দিয়ে তেওঁ ছাৰে কৈ পঠিওৱাৰ ধৰণে, নাই কোনো ডিপ্লমা, নাই কোনো ঔষধৰ জ্ঞান। কোনে শিকাই দিছে আপোনাক? ছাৰে শিকাই দিছে, আপুনি দি আছে, এটা অনুমানত দি আছে। হয়, সাধাৰণ মানুহৰ জীৱন মৰণৰ লগত খেল খেলিব পাৰে এওঁলোকে। এওঁলোক প্ৰকৃততে স্বাস্থ্যমন্ত্ৰীৰ নিজা সমষ্টিৰ জাগিৰোডৰ হেলথ কেয়াৰ চেণ্টাৰ নামৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ একো একোজন কৰ্মচাৰী। প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী অম্লান দাসৰ তত্বাৱধানত এওঁলোকে গাঁৱে ভূঞে সৰ্বসাধাৰণ ৰাইজৰ পৰা ভুৱা চিকিৎসাৰ নামত কেৱল ব্যৱসায় কৰি আহিছিল। বছৰ বছৰ ধৰি কৰি অহা এই ব্যৱসায়ত হয়তো শনিৰ কুপদৃষ্টি পৰিল। আনদিনাৰ দৰেই বুধবাৰে ভুৱা চিকিৎসাৰ নামত ব্যৱসায় কৰিবলৈ আহিছিল মৰিগাঁও জিলাৰ চৰাইবাহী অঞ্চলৰ পূব বৰভগীয়াত। কিন্তু তেওঁলোকৰ দশাহে বেয়া আছিল। তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰত কিছু সচেতন ব্যক্তিৰ সন্দেহ হোৱাত বিষয়টো ভালদৰে সোধা পোছা কৰাতহে জুলুঙাৰ মেকুৰীটো ওলাই পৰিল। এওঁলোকৰ প্ৰতিষ্ঠানটোৰো নাই কোনো যাৱতীয় নথি পত্ৰ, আনহাতে জিলা স্বাস্থ্য বিভাগৰ পৰাও নাই কোনো অনুমোদন। পিছত স্থানীয় ৰাইজে এইসকল স্বয়ম্ভূ চিকিৎসকক মেকিৰ ভেটা আৰক্ষীত চমজাই দিয়ে। এই মেচিনটোলৈ মন কৰক, এই মেচিনটোৰ সহায়ত এওঁলোকে আপোনাৰ দেহত কি বেমাৰ আছে সকলো ক'ব পাৰে। এই মেচিনটোৰ সহায়ত বেমাৰৰ নিৰাময় কৰিব পাৰে এওঁলোকে। এই মেচিনটোৰ সহায়তে এওঁলোকে আপোনাক ধৰিব ঔষধৰ ওপৰত ঔষধ, যাৰ দাম হয়তো আপুনি ভবাতকৈ বহুত বেছি। কিন্তু ইয়াৰ পৰা পৰিত্ৰাণ পাব পৰাকৈ কি কৰিছে চৰকাৰে? ফিংগাৰপ্ৰিণ্টত মানে স্কেনিং কৰে, বডি স্কেনিং হয় বুলি তেওঁলোকে জনাইছিলে আমাক। যেনে আমাৰ বিভিন্ন বয়সস্থ মানুহ, মানে বিশেষকৈ মহিলাখিনি, আহি তেওঁলোকে প্ৰতিজন মহিলা প্ৰতিগৰাকী মহিলাক আৰু বয়সস্থ আমাৰ পুৰুষো আছে এনেকুৱা, তেওঁলোকে গাঁৱলীয়া মানুহ বুজি বাজি নাপায়, তেওঁলোকক ফিংগাৰপ্ৰিণ্টত মানে গোটেই বডি স্কেনিং কৰি বিভিন্ন বেমাৰৰ কৌশল দেখুৱাইছে। আপোনালোকৰ অমুক বেমাৰ, তমুক বেমাৰ আছে, বিভিন্ন বেমাৰ দেখুৱাইছে। এই বেমাৰ দেখুৱাই তেওঁলোকে লগে লগে প্ৰেছক্ৰাইব কৰিছে। প্ৰেছক্ৰাইব কৰাত কিন্তু প্ৰেছক্ৰাইবত ঔষধৰ মূল্য কিন্তু যথেষ্ট বহুত বেছি বিভিন্ন অঞ্চলত চলিছে। মেডিগাঁও বেলগুইত এই মেডিচিন খাই দুজনমান ব্যক্তি বেলেগ ৰোগতো আক্ৰান্ত হৈছে। সেই বিষয়ে মই যোৱাকালি গম পাইছিলোঁ। সেই গম পাই যিহেতু তাত আহিছে, তেওঁলোকক ক'লোঁ যে আপোনালোকৰ মেডিচিন খায়ো কিন্তু বেলেগ ৰোগী আক্ৰান্ত হৈছে। তেওঁলোকে কৈছে কোনো কাৰণে হ'বই নহয়, আমাৰ মেডিচিনত কোনো ৰিয়েকশ্যন নহয়। মই বোলো ঠিক আছে, আপোনালোকে তেওঁলোকে মই পেহে পেচেণ্ট আনি দিয়াছোঁ, তেতিয়া চাওক। তেওঁলোকে বিভিন্ন ধৰণৰ উপলঙা দিছে, কিবা আজিকালি চন্দ্ৰলোকত মানুহ কৈছে, কিবা কৈছে, আপোনালোকে ইমান পিছ পৰি থাকিলে কেনেকৈ হ'ব বুলি মোক বিভিন্ন ধৰণৰ উপলঙা কৈছে তেওঁলোকে। সজাগ আৰু সচেতন হ'বৰ হ'ল, কাৰণ আপোনাৰ ঘৰলৈ আহিব পাৰে এনেধৰণৰ চিকিৎসাৰ নামত ভুৱা চিকিৎসক। মৰিগাঁৱৰ পৰা পুলক নাথৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী। ডুপ্লিকেট বস্তু।